অসমৰ মুখ্যমন্ত্ৰীয়ে প্ৰধানমন্ত্ৰীয়ে কিয় ক'ব নোৱাৰে যে আমাৰ অসমৰো সাৰ কাৰখানা পুনৰজীৱিত কৰিব লাগিব বুলি? এটা অনুষ্ঠান আজি ধ্বংস হৈছে, আজি অন্য গোৰখপুৰত যি সাৰ কাৰখানা আছিল সেই সাৰ কাৰখানা আজি মোদী ডাঙৰীয়াই পুনৰজীৱিত কৰিবৰ কাৰণে আধাৰশিলা কৰিব পাৰে। যদি গোৰখপুৰত থকা সাৰ কাৰখানাক পুনৰজীৱিত কৰিবৰ কাৰণে যদি দেশৰ প্ৰধানমন্ত্ৰীয়ে যদি আধাৰশিলা স্থাপন কৰিব পাৰে, অসমৰ মুখ্যমন্ত্ৰীয়ে প্ৰধানমন্ত্ৰীক কিয় ক'ব নোৱাৰে যে আমাৰ অসমৰো সাৰ কাৰখানা পুনৰজীৱিত কৰিব লাগিব বুলি? এই কথা ক'বৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰীৰ সাহস নাই, এই কথা ক'বৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰীয়ে ভয় খায়, কাৰণ তেওঁৰ চকীখন লৰি আছে। বিজেপিৰ বিসম্বাদত মুখ্যমন্ত্ৰীৰ চকীখন লৰি থকাৰ কাৰণে আজি জাতীয় স্বাৰ্থত মুখ্যমন্ত্ৰীয়ে দিল্লীত গৈ পেলাই মাত মাতিবলৈ ভয় খায়। সেইকাৰণে মই ডিব্ৰুগড়, তিনিচুকীয়া ৰাইজক বৰ দীঘলীয়াকৈ নকওঁ, সেইফালেও ভাষণ চলি আছে, ৰাইজৰ কথা শুনাত অসুবিধা হয়। মই তথাপিতো এষাৰ কথা কৈছোঁ যে আমি কংগ্ৰেছ দল, আমি এই অনুষ্ঠানৰ জন্মদাতা। মাক বাপেকে যেনেকৈ এটা সন্তান মৃত্যুমুখত পৰিলে সহ্য কৰিব নোৱাৰে, এই নামৰূপ সাৰ কাৰখানাক যদি কোনোবাই তিল তিলকৈ মৃত্যুৰ ফালে ঠেলি দিয়ে, সেই কথা কংগ্ৰেছে চকু মুদি কাণ বন্ধ কৰি বহি নাথাকে। আমি অসমৰ মানুহৰ চেতনাৰ সৈতে আছোঁ, অসমৰ জাতীয় সম্পদ জীয়াই ৰাখিবৰ কাৰণে কংগ্ৰেছ দলে এইখন যুদ্ধ বিধানসভাৰ ভিতৰলৈ লৈ যাব, সংসদৰ ভিতৰলৈ লৈ যাব। এই কথা মই এই অনুষ্ঠানৰ পৰা এই অঞ্চলৰ ৰাইজক প্ৰতিশ্ৰুতি দিছোঁ। এই চলি থকা অধিৱেশনত আমাৰ সাংসদসকলক আমি আহ্বান জনাম যে এই বিষয়ে সংসদৰ মজিয়াত সজোৰে উত্থাপন হ'ব। আগন্তুক বিধানসভাৰ অধিৱেশনত ইয়াত আমাৰ এজন MLA ভাস্কৰ বৰুৱা বহি আছে, মই ইয়াতে তেখেতক দায়িত্ব দিছোঁ যে আগন্তুক বিধানসভাৰ অধিৱেশনত এই বিষয় চৰকাৰৰ সন্মুখত শক্তিশালীভাৱে উত্থাপন কৰা হ'ব, আৰু ৰাইজক মই একত্ৰিত হ'বলৈ আহ্বান জনাই সকলো দল সংগঠনক এই অনুষ্ঠানটো জীয়াই ৰখাৰ স্বাৰ্থত একত্ৰিত হ'বলৈ আহ্বান জনাই, আৰু এই অনুষ্ঠানক মৃত্যুমুখত পৰিবলৈ নিদি ইয়াক পুনৰজীৱিত কৰিবৰ কাৰণে হ'বলগা প্ৰত্যেকটো সংগ্ৰামৰ প্ৰত্যেকটো মুহূৰ্তত কংগ্ৰেছ দল সজোৰে থিয় হৈ থাকিব। এইখিনি কথাকে কৈ মই মোৰ বক্তব্য সামৰিছোঁ। বন্দে মাতৰম, জয় অসম।